দেশৰ প্ৰধানমন্ত্ৰীৰ ভ্ৰমণত কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰই লাভ কৰিলে নতুন পৰিচয়। একেদৰে প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিলে জাতীয়বীৰ লাচিত বৰফুকনৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি। প্ৰধানমন্ত্ৰীয়ে লাচিতৰ মূৰ্তি উন্মোচন কৰাৰ পাছৰে পৰা যোৰহাটৰ খুলুঙাপাৰত দেখা গৈছে দৰ্শনাৰ্থীৰ ভিৰ। ৰাজ্যৰ পৰ্যটন ক্ষেত্ৰত নৱসংযোজন ঘটাই প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিলে দ্য ষ্টেচু অৱ ভেলাৰ, সৌজৰ প্ৰতিমূৰ্তি। বীৰ লাচিতৰ প্ৰতিমূৰ্তি উন্মোচনৰ পিছতে পৰ্যটকে ভিৰ কৰিছে যোৰহাটৰ খুলুঙাপাৰত। দিল্লী, জয়পুৰ, কলিকতাৰ পৰাও আহিছে দৰ্শনাৰ্থী। হাওড়া से यहाँ बहुत दूर से आई हूँ, आके यहाँ जोरहाट में जब रुके तो हमें सुनाई दिया मोदी जी आ रहे हैं इसके इनॉग्रेशन के लिए, तो हमें लगा कि एक बार देख के जाना चाहिए। अभी भी इसका काम बाकी है और डेवलपमेंट होगा, एक साल बाद फिर आएंगे तो फिर जरूर आएंगे, अच्छा लगा। কলিকতাৰ পৰা অহা এগৰাকী মহিলা পৰ্যটকে ক'লে, লাচিত বৰফুকনৰ নাম শুনি আহিছিলোঁ, এইকেইদিন টেলিভিশ্যনৰ স্ক্ৰীণত দেখি আহিছিলোঁ, আজি প্ৰত্যক্ষভাৱে বীৰজনাৰ প্ৰতিমূৰ্তি দেখি অভিভূত হ'লোঁ। এই স্থানে বিশ্ব পৰ্যটকক আকৰ্ষণ কৰিব। আমি সদায় পঢ়িছিলোঁ তেখেতক স্মৃতিৰ কাৰণে যে এটা এনেকুৱা এটা সৌধ আজি কিমান বছৰৰ আগতেই হ'ব লাগিছিলে, কিয় আমি ভাৰতবৰ্ষ বা অসমে আজিলৈকে তেওঁক স্বীকৃতি দিব নোৱাৰিছিলোঁ, কিন্তু আজি যে আমাৰ ৰাইজে চবে মিলি এইটো স্বীকৃতি দিছে খুব ভাল লাগিছে। ইপিনে শনিবাৰে প্ৰবল ইচ্ছা থকা সত্ত্বেও আহিব নোৱাৰি দেওবাৰে পুৱাই অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বীৰ লাচিতৰ প্ৰতিমূৰ্তি চাবলৈ আহিছে বহুজন। मैं कलकत्ता से आया हूँ, हमने ये लचित बारफुकन का ये स्टैचू कल टीवी में देखा था, बहुत अच्छा लगा और इसके बारे में भी पढ़ा है, तो ये आसाम का गौरव है, इस प्राइड ऑफ आसाम, तो हमारा फर्ज बनता है इसका एक बार देख के जाए यहाँ। বীৰ লাচিতৰ সুবিশাল প্ৰতিমূৰ্তি সম্বলিত যোৰহাটৰ লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প এতিয়াও সম্পূৰ্ণ হৈ উঠা নাই। এই প্ৰকল্পত সংযোজিত হ'ব দুটাকৈ বিশ্বমানৰ সংগ্ৰহালয়, অডিটৰিয়াম আৰু বহু প্ৰযুক্তিগত কাম। 2025ৰ মাৰ্চত সম্পূৰ্ণ হ'ব লগা এই প্ৰকল্প হ'ব দক্ষিণ পূব এছিয়াৰ অন্যতম সাংস্কৃতিক গৱেষণা কেন্দ্ৰ। একেদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনে কাজিৰঙালৈ আনিছে আশাৰ বতৰা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰি যোৱাৰ পাছত কাজিৰঙা পৰ্যটন ক্ষেত্ৰখনত আৰু অধিক পৰ্যটকৰ আগমনৰ আশা কৰিছে কাজিৰঙাৰ ব্যৱসায়ীসকলৰ লগতে সচেতন মহলে। প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙাক লৈ সামাজিক মাধ্যমত কৰা পোষ্টৰ পাছত লক্ষদ্বীপৰ দৰে কাজিৰঙালৈ উপ পাব পৰ্যটকৰ। যিজন ব্যক্তিৰ পৃথিৱীৰ ভিতৰতে জনপ্ৰিয় ব্যক্তি, যিজন ব্যক্তিৰ কোটি কোটি ফলোৱাৰ্ছ আছে, সেইজন ব্যক্তি কাজিৰঙা নেশ্যনেল পাৰ্কলৈ অহাটো আমাৰ কাৰণে পৰম সৌভাগ্য, আৰু এই বছৰে নহয় পৰৱৰ্তী আমাৰ আহিব লগা আগন্তুক পৰ্যটন বৰ্ষতো ইয়াৰ যোগাত্মক প্ৰভাৱ নিশ্চয়ভাৱে পৰিব। তিয়গৰ পৰা দিগন্ত হাজৰিকা আৰু কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।